আছে হ্যাঁ গড আছে গেম খেললে একটা গ্রুপ জিতে একটা গ্রুপ হারবে আমরা মিলে নিয়ে মন খারাপ করে দিলাম we have been doing this multiple kind of activities with generous support from Terre Hommes foundation to Luzan নেশন টি ডি এছ ইকো এইবিলাক এন জি অ'ৰ পৰা আমালোকৰ গাঁৱত কিছুমান বিশেষ বিশেষ আলোচনা কৰে তাৰ ভিতৰত এডলেশ্যনৰ স্বাস্থ্য সম্পৰ্কে এডলেশ্যন কালত কি কি খাব পাৰোঁ কি কি খাব নোৱাৰোঁ কি কি কৰিলে ভাল হয় আগতে আমালোকৰ স্কুলত ফিল্টাৰটো নাছিল এতিয়া হৈছে পানীটো বৰ ভাল লাগিছে এতিয়া পানীটো খাবলৈ বৰ ভাল কোনো ময়লা নাছে না থাকে আৰু আৰু ইয়াৰ স্কুলত টয়লেটটো নাছিল এতিয়া টয়লেটটো হৈছে সেইবিলাক কেনেকৈ সমাধান কৰিব পাৰোঁ যেনেকুৱা কুসংস্কাৰৰ ভিতৰত বাল্য বিবাহ বাল্য বিবাহটো এতিয়া আমাৰ ভাৰতবৰ্ষৰে কুসংস্কাৰ হৈ পৰিছে এইটো সমাধান কৰাৰ বাবে আমাৰ ভাৰতবৰ্ষৰ মন্ত্ৰী পৰিষদেও ব্যৱস্থা হাতত লৈছে মন্ত্ৰী পৰিষদতো আৰু গাঁৱত আহিব নোৱাৰে তেওঁলোকে গাঁৱত আহিয়ে আমালোকক এইবিলাক শিক্ষা দিয়ে যে এনেকুৱা এনেকুৱা থাকিব লাগে এনেকুৱা এনেকুৱা কৰিব লাগে উপযুক্ত বয়স নহ'লে তেনেকুৱা বিয়া হ'বলৈ দিব নালাগে আমালোকে ডাইৰেক্ট বাধা দিব নালাগে যে বিয়াটো নিদিয়ক আমালোকে ক'ব লাগে যে বিয়াটো দিয়ক কিন্তু বয়সটো হ'বলৈ দিয়ক তেনেকুৱা বহুত শিক্ষা দিয়ে So those things we have been able to do in last 1.5 years and I think that it has been a very meaningful kind of contributions towards improving the lives of children.